নমস্কাৰ পিপিআৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম আজি আমি অলপ জানিবলৈ গৈ আছো মনিৰাম দেৱানৰ বিষয়ে yes one of the greatest Assamese personality Maniram Dewan so Maniram Dewan was an Assamese nobleman and a freedom fighter in British India. He was one of the first people to establish tea gardens in Assam. He was a statesman of the Sepoy Revolution of 1857. He is considered one of the most outstanding personalities of the 19th century in Assam. হয় তেখেতক আমি 19th century এজন আউটষ্টেণ্ডিং পাৰ্চনেলিটি হিচাপে গণ্য কৰিব পাৰোঁ তেখেত এজন ভাল কি ক'বলৈ গ'লে চাহ খেতিয়ক আছিল আৰু এজন ফ্ৰীডম ফাইটাৰ হিচাপেও তেখেতক আমি জানো আহকচোন প্ৰথমতে তেখেতৰ আৰ্লি লাইফৰ বিষয়ত অলপ জানিবলৈ চেষ্টা কৰোঁ মনিৰাম দেৱানৰ আচল নামটো আছিল মনিৰাম দত্ত বৰভাণ্ডাৰ বৰুৱা মনিৰাম দত্ত বৰভাণ্ডাৰ বৰুৱা মনিৰাম দত্ত বৰভাণ্ডাৰ বৰুৱা was born on April 27, 1806 in Sharing in Sibsagar district to a Kayasth family. So তেখেত শিৱসাগৰ ডিষ্ট্ৰিক্টৰ শ্বেৰিঙত 1806 চনৰ 27 এপ্ৰিলত জন্মগ্ৰহণ কৰে এটা কায়স্থ ফেমিলিত তেখেতৰ এনচেষ্টৰসকল কিন্তু কান্নাউজৰ পৰা আহিছিল his ancestors came to Assam from Kannauj in the days of late Suhumung or দিহিঙীয়া ৰাজা so দিহিঙীয়া ৰজা মানে সুহুংমুঙৰ দিনতে মানে 1497 পৰা 1539 তেখেতৰ ৰাজ আছিল ৰাইট আমি জানো সুহুংমুং ওপৰত বহুত কথা আমি লাষ্ট লেকচাৰ্ছ বিলাকত পঢ়িছো সেই সময়তে মনিৰাম দেৱানৰ এনচেষ্টৰ সকল কান্নাউজৰ পৰা আহিছিল মনিৰাম's father মুক্তিয়াৰ ৰামদত্ত served as the Dulkasariya Borua or Duloksariya Borua of Ahom king Kamleshwar Singha. Moniram's mother Kaushalya was the daughter of Barabhuya dynasty. So তেখেতৰ মা কৌশল্যা বাৰভূঞা ডাইনেষ্টিৰ দাতাৰ আছিল জীয়েক আছিল ৰাইট আমি জানো বাৰভূঞা ডাইনেষ্টি মানে কি আমি অসম হিষ্টৰীত এই বিষয়ে পঢ়িছো The Ahom rule had weakened considerably from the following Moamoria Rebellion 1769 to 1806 আমি জানো যে মোৱামৰীয়া ৰিভলিউন ঠিক আছে মই ইয়াত আমি জানো বুলি কিয় কৈছো আমি বহুত কথা অলৰেডি আমাৰ লাষ্ট লেকচাৰ বিলাকত ডিসকাস কৰিছো আৰু যদি কিছুমান থাকিও গৈছে তেনেহলে আহিবলগীয়া লেকচাৰ বিলাকত মই সেইখিনি ওপৰত কিছুমান ভিডিঅ'ছৰ জৰিয়তে ডিসকাস কৰিবলৈ চেষ্টা কৰিম যেনেকৈ ইয়াত এটা ইম্পৰ্টেণ্ট টপিক হৈছে মোৱামৰীয়া ৰেবেলিয়ন লক্ষ্মী সিংহৰ দিনৰ পৰাই ষ্টাৰ্ট হৈছিল সেইটোৰ ওপৰত এটা সুকীয়া ভিডিঅ' মই ইয়াত বহুত সোনকালে এটা ভিডিঅ' আনিম ইয়াৰ ওপৰত চ' এই আহোম ৰুলটো উইকেন মানে একদম কি হৈ গৈছিল যে মোৱামৰীয়া ৰিভলিউনৰ সময়ত বহুত তেওঁলোকৰ ওপৰত প্ৰেছাৰ পৰিছিল বহুত উইকেন হৈ গৈছিল and during the Burmese invasions of Assam 1817 to 1826 Maniram's family sought asylum in Bengal which was under the control of British East India Company যেতিয়া Burmese invasion হৈছিল 1817 পৰা 1826 চনৰ ভিতৰত তেতিয়া কি হৈছিল যে মনিৰামৰ ফেমিলিয়ে তেওঁলোক ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ মানে বেংগলত থকা ব্ৰিটিছ ইণ্ডিয়া কোম্পানীৰ আশ্ৰয়ত আছিলগৈ দ্য ফেমিলি ৰিটাৰ্ণ টু আছাম আণ্ডাৰ দ্য ব্ৰিটিছ প্ৰটেকশ্যন ডিউৰিং দ্য আৰ্লি ডেইজ অফ দ্য ফাৰ্ষ্ট এংলো Burmese War 1824 to 26. The East India Company defeated the Burmese and gained control of Assam through the Treaty of Yandapu 1826. So তেওঁলোকৰ ফেমিলিটো আকৌ অসমলৈ আহিছিল মানে যেতিয়াটো 1817 পৰা 1826 চনতটো আমি দেখিলো যে বাৰ্মিছ ইনভেশন হৈ থকা সময়ত তেওঁলোকৰ ফেমিলি গৈ পেলাই ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ আশ্ৰয়ত আছিল গৈ তাৰ পিছত তেওঁলোক ব্ৰিটিছ ইণ্ডিয়াৰ প্ৰটেকশ্যনত অসমলৈ আকৌ আহিছিল চ' তেতিয়ালৈকে মানে ব্ৰিটিছৰ লগত তেওঁলোকৰ সম্বন্ধ ঠিকে আছিল আৰু সকলো অসমৰ মানুহৰে ব্ৰিটিছৰ প্ৰতি শ্ৰদ্ধা তেতিয়া আছিল কিন্তু কাৰণ তেতিয়ালৈকে ব্ৰিটিছে নিজৰ এক্সপ্লয়টেশ্যন পলিচিটো ষ্টাৰ্ট কৰা নাছিল যিটো নেকি লাহে লাহে
তেওঁলোকে start কৰে. So early in his career, Maniram became a loyal associate of the British East India Company administration under David Scott, the agent of the Governor General in Northeast India. So তেখেত ডেভিড স্কটৰ আণ্ডাৰত এজন ডেভিড স্কট আমি জানো দ্য এজেণ্ট অফ গভৰ্ণৰ জেনেৰেল ইন নৰ্থ ইষ্ট ইণ্ডিয়া আণ্ডাৰত এজন লয়েল এছ'চিয়েট আছিল ইন 1828 দ্য 22-year old ক্ষমা কৰিব অলপ নেটৱৰ্কৰ অসুবিধাৰ বাবে কাট খাই গৈছিল আকৌ মই এবাৰ ষ্টাৰ্ট কৰিছো শ্বেয়াৰিং অ'কে So মই কি ক'লো যে 1828 the 22-year-old Maniram was appointed as a Tahsildar and a Seristadar of Rangpur under the Scotch Deputy Captain John Bryan Newville. So 22 বছৰীয়া মনিৰামক তহচিলদাৰ আৰু এজন শ্ৰেষ্ঠদাৰ হিচাপে ৰংপুৰৰ শ্ৰেষ্ঠদাৰ হিচাপে এপইণ্ট কৰা হ'ল 1828 খ্ৰীষ্টাব্দত Then Maniram was made a Borbhandar, that is Prime Minister by Purandar Singha, the titular ruler of Assam during 1833 to 1838. আমি জানো যে সেইটো সময়ত পুৰন্দৰ সিংহক টিটুলাৰ কিং বনোৱা হৈছিল টিটুলাৰ ৰুলাৰ বনোৱা হৈছিল 1833 পৰা 1838 লৈকে আছিল সো হেতু সময়ত কি হৈছিল বৰভাণ্ডাৰ বনোৱা হয় মনিৰামক তেতিয়ালৈকে আমি দেৱান কোৱা নাই ৰাইট মনিৰামক বনোৱা হ'ল বৰভাণ্ডাৰ He continued to be an associate of Purandar son Kamleshwar Singha and grandson Kandapurshar Singha. Maniram became a loyal confidant of Purandar Singha and resigned from the post of Seristadar and Tehsildar when the king was deposed by the British. যিহেতু তেওঁ পুৰন্দৰ সিংহৰ এজন ভাল মানে পুৰন্দৰ সিংহক তেওঁ বহুত ভালকৈ সন্মান কৰিছিল যেতিয়া তেওঁক অতৰাই দিয়া হ'ল তেতিয়া মনিৰাম দেৱানেও সেৰিষ্টাদাৰ আৰু তহচিলদাৰ পোষ্টটো পৰা ৰিজাইন দি দিলে ৰাইট এতিয়া এইখিনিৰ পাছত আমি আহিম তেওঁৰ অন্যতম এটা কন্ট্ৰিবিউশন সেয়া হৈছে চাহ খেতিৰ ওপৰত হয় tea cultivation it was Maniram who informed the British about the Assam tree grown by the Singpho people which was hitherto unknown to the rest of the world সেই সময়লৈকে বাকি পৃথিৱীৰ মানে বাকি আমাৰ ভাৰতৰে হওক বা বাকি পৃথিৱীৰ মানুহে যে আমাৰ অসম টিউ অসমৰ চাহপাত যে এই সিংফো সম্প্ৰদায়ৰ মানুহসকলে খেতি কৰি আহিছে বা অসম ট্ৰিটো যে এনেকুৱা ধৰণৰ আছে এনেকুৱা ট্ৰি প্লান্ট বুলি সেয়া কিন্তু মনিৰামে ব্ৰিটিছসকলক অৱগত কৰিছিল তেতিয়ালৈকে বাকি মানুহে কোনো জনা নাছিল এই বিষয়ত ইন দ্য আৰ্লি 1820s he directed the cultivators Major Robert Bruce and his brother Charles Alexander Bruce to the local Singpho chief Besa Gaon. So local যিজন আমাৰ Singpho chief আছিল Singphoৰ যিজন মানে কি বুলি কয় তেওঁলোকৰ সম্প্ৰদায়ৰ তেওঁলোকৰ কমিউনিটি যিজন চিফ আছিল তেওঁৰ নাম আছিল বেসা গাঁও তেওঁৰ লগত ৰবাৰ্ট ব্ৰুচ আৰু তেওঁৰ ভায়েক চাৰ্লছ আলেকজেণ্ডাৰ ব্ৰুচক ইন্ট্ৰোডিউস কৰায় চাৰ্লছ ব্ৰুচ collected the tree plants from the Singphos and took them to the company administration However, Dr. Nathaniel Wallis, the superintendent of Calcutta Botanical Garden, declared that these samples were not of the same species as the tea plants in China. So, এইখিনি কালেক্ট কৰি পেলাই কি কৰে চাৰ্লছ ব্ৰুচে ডক্টৰ নাথানিয়েল ওচৰলৈ পঠিয়াই দিয়ে আৰু তেওঁ চেক কৰি পেলাই তেওঁ পৰীক্ষা কৰি পেলাই দেখি পেলাই কয় যে এয়া কিন্তু আমাৰ অসমৰ হেয়া চাহ কিন্তু সেই সময়ৰ যিটো টি প্লেন্টছ আছিল চাইনাত তাৰ লগত কিন্তু একেটা স্পেচিছৰ নহয় বুলি কয় তেওঁ declared that these samples were not of the same species as the tea plants in China. In 1833, the British East India Company decided to establish a major tea plantation in India. The British representative came to Assam and met Maniram Dewan, who highlighted the region's prospects of tea cultivation. So, 1833 চনত ব্ৰিটিছসকলে ডিসাইড কৰিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ডিসাইড কৰিলে যে অসমত মানে ইণ্ডিয়াত প্ৰথমতেতো ইণ্ডিয়াৰ কথাই কম মেজৰিটি প্লেন্টেশন হিচাপে মানে তেওঁলোকে এষ্টাব্লিছ কৰাব আৰু তাৰ বাবে তেওঁলোকে অসমক চুজ কৰে আৰু অসমলৈ আহি পেলাই মনিৰাম দেৱানক লগ কৰে এই চাহৰ ওপৰত
নলেজ ল'বৰ কাৰণে অলপ ইয়াৰ প্ৰস্পেক্ট কি থাকিব পাৰে সেয়া জানিবলৈ আৰু ইন 1839 Maniram became the Dewan of the Assam Tea Company at Nazira, drawing a salary of 200 rupees per month. So 1839 চনত ইন 1839 মণিৰামক দেৱান বনাই দিয়া হয় আছাম টি কোম্পানীৰ য'ত যি আছিল নাজিৰাত আৰু তেওঁক এটা চেলেৰি দিয়া হয় 200 টকা 200 rupees per month সেইটো সময়ত 200 rupees is a big amount right in the mid 1840s he quit his job due to the differences of opinion with the company officers কিন্তু 1840ৰ মাজমজিয়াতে তেওঁ কি কৰিলে চাকৰিটো এৰি দিছিল কিয় তেওঁৰ লগত তেওঁৰ মতৰ লগত কোম্পানীৰ বাকী অফিচাৰৰ মতবিলাক মিলা নাছিল By this time, Maniram had acquired tea cultivation expertise. He established his own Sinamara tea garden at Sinamara in Jorhat, thus becoming the first Indian tea planter to grow tree commercially in Assam. Jorhat later became home to the tea research laboratory, Tuklai Research Experimental Station. Then he established another tea plantation at Selung or Singlo in Sipsagar. So, যদিও তেওঁ 1840 চনত কোম্পানীৰ চাকৰিটো এৰি দিছিল তথাপিও সেই সময়লৈকে কিন্তু তেওঁৰ টি কাল্টিভেশ্যনৰ ওপৰত বহুত অভিজ্ঞতা আহি গৈছিল আৰু সেই অভিজ্ঞতাৰে তেওঁ প্ৰথমখন চাহ বাগিচা চিনামৰা যোৰহাটত এষ্টাব্লিছ কৰে আৰু তাৰ দ্বাৰাই মণিৰাম দেৱান হৈ পৰে আমাৰ ভাৰতৰে প্ৰথম টি প্লেণ্টাৰ যি নেকি কমাৰ্চিয়েলি প্ৰাইভেটলি নিজৰ চাহ বাগান এষ্টাব্লিছ কৰে আৰু যোৰহাট আমি জানো এতিয়া টুকুলাই ৰিচাৰ্চ চেণ্টাৰ আছে যি নেকি এছিয়াৰ ভিতৰতে অন্যতম এটা টি ৰিচাৰ্চ চেণ্টাৰ ডাঙৰ আৰু পুৰণা আৰু তাৰ পাছত চিনামৰা চাহ বাগানৰ পাছত তেওঁ চেলুং বা চিংলো সেই তাতো আন এখন টুকুলা মানে আপোনাৰ টি বাগান বা চাহ বাগান খোলে চ' দুখন আমি দেখা পালো এখন চিনামৰাত আৰু ইখন আছে চেলুং বা চিংলোত মণিৰাম দেৱান এই চাহৰ খেতিৰ উপৰিও তেওঁ বাকী কিছুমান বাকী ক্ষেত্ৰতো তেওঁৰ অভিজ্ঞতা আছিল তেওঁৰ দক্ষতা আছিল আমি জানো মণিৰাম দেৱান also ventured into smelting, gold procuring, salt production, handloom, boat making, coal supplying, brick making and elephanted এইবিলাকতো তেওঁৰ দক্ষতা আছিল Now let's start the next phase, that is the Dewan's or Maniram Dewan's role in Indian freedom movement. Hoy, Dewan was one of the greatest freedom fighters of Assam. Dewan was interested in establishing private tea plantation in Assam. By the 1850s, আমি দেখিলো যে প্ৰথমতে যি মণিৰাম দেৱান ব্ৰিটিছৰ লয়েল আছিল লাহে লাহে তেওঁ ব্ৰিটিছৰ চাকৰি এৰি পেলাই নিজৰ চাহ বাগিচা তেওঁ প্ৰতিষ্ঠা কৰে আৰু তাৰ পাছত লাহে লাহে তেওঁ কিন্তু ফ্ৰীডম ফাইটাৰ হিচাপেও বা ব্ৰিটিছৰ বিপক্ষেও মানে নিজৰ ষ্টেপ লয় বা নিজৰ এটা নিজে এখন এটা ফ্ৰীডম ফাইটিং বা ক'বলৈ গ'লে এটা যুঁজ দিবলৈ ষ্টাৰ্ট কৰে আৰু সেইটো সময়ত 1857 চনৰ চিপাহী মিটিনিৰ লগত তেওঁৰ এই ফ্ৰীডম মুভমেণ্টটো বহুতেই জড়িত হাউকচোন আমি জানো ইয়াৰ ওপৰত অলপ চ' কি আছিল যে বাই দ্য 1850s মণিৰাম had become hostile to the British একদম hostile হৈ পৰে 1850 চনলৈকে he had faced numerous administrative obstacles in establishing private tea plantation due to opposition from the competing European tea planters so তেওঁ যিহেতু প্ৰাইভেট টি প্লেণ্টেশ্যনত ইণ্টাৰেষ্ট আছিল কিন্তু সেইটো সময়ত তেওঁ বহুত কম্পিটিশ্যন ফেচ কৰিছিল সেই বাকী ইউৰোপিয়ান টি প্লেণ্টাৰ্ছ বিষয়ে টি প্লেণ্টাৰ্ছ পৰা তেওঁলোকে জানি বুজি তেওঁক বহুত ধৰণৰ প্ৰব্লেম দিছিল এই মাটিৰ ক্ৰয় কৰাৰ পৰা আৰম্ভ কৰি বহুত ক্ষেত্ৰত টেক্সৰ পৰা আৰম্ভ কৰি বহুত ক্ষেত্ৰত মণিৰাম দেৱানে ইউৰোপিয়ান টি প্লেণ্টাৰ্ছৰ পৰা অপজিশ্যন ফেচ কৰিছিল competition face কৰিছিল in 1851 Captain Charles Holroyd the chief officer of Sipsagar seized all the facilities provided to him due to a tea garden dispute so 1851 চনত Captain Charles Holroyd তেওঁৰ শিৱসাগৰ সকলো সম্পত্তি বা প্ৰপাৰ্টি সব জব্দ কৰে আৰু তেতিয়া মণিৰামৰ ফেমিলিয়ে বহুত ইকনমিক হাৰ্ডশ্বিপ ফেচ কৰিবলগীয়া হয় তেওঁৰ ফেমিলিত 185 পিপলছ আছিল
In 1852, Maniram presented a petition to A.Z. Moffat Mills, the judge of the Sodor Court in Calcutta. তেওঁ এটা পিটিশন দিয়ে কাক A.Z. Moffat Millsক সেই সময়ৰ কেলকাতাৰ সদৰ কোৰ্টৰ জাজ আছিল তেখেত তেওঁ লিখিছিল মনিৰামে লিখিছিল that Maniram Dewan লিখিছিল that the people of Assam had been reduced to the most abject and hopeless state of misery from the loss of their fame, honor, rank, caste, employment, etc. He pointed out that British policies were aimed at recovering the expenses incurred in conquering the Assam province from the Burmese, resulting in the exploitation of the local economy. He protested against the waste of money on frivolous court cases, the unjust taxation system, the unfair pension system, and the introduction of opium cultivation. He also criticizes the discontinuation of puja, Hindu worship, at the Kamakhya temple, which according to him resulted in calamities. Maniram further wrote that objectionable treatment of hill tribes, that is Naga, মানে নাগাৰ নিচিনা হিল ট্ৰাইববিলাকৰ লগত যিটো অবজেক্টেবল ট্ৰিটমেণ্ট কৰিছিল was resulting in constant warfare leading to mutual loss of life and money. He complained about the desecration of the Ahom royal tombs and looting of wealth from these relics. He also disapproved of the appointment of Marwaris and Bengalis as Maujadars, a civil service post, when a number of Assamese people remain unemployed. So, as a solution to all these issues, Maniram proposed that the former native administration of Ahom kings be reintroduced. So, তেখেতে কি কৰিলে হে A.Z. Moffat Mills জাজজনলৈ এখন পিটিশন দিয়ে বা এখন চিঠি বা এখন পিটিশনৰ জৰিয়তে গোটেইখিনি এক্সপ্লইটেশ্যন পলিচিজ ব্ৰিটিছৰ তেওঁ এক্সপ'জ কৰি পেলাই লিখে যে ব্ৰিটিছে যি মানৰ লগত মানে আপোনাৰ বাৰ্মিছ ইনভেশ্যনৰ সময় বাৰ্মিছৰ লগত তেওঁলোকৰ যিখন ৱাৰ হৈছিল বা বেটল হৈছিল সেইটো সময়ত যিমানখিনি খৰচা হৈছিল সেই খৰচাখিনি তেওঁলোকে ব্ৰিটিছসকলে উদ্ধাৰ কৰিবৰ কাৰণে কি কৰিছিল কিছুমান এক্সপ্লইটেশ্যন পলিচিৰে অসমৰ মানুহখিনিক বহুত প্ৰব্লেমত ফেচ কৰাইছিল আৰু তেওঁ কৈছিল যে তেওঁলোকৰ সেই টেক্সেশ্যন চিষ্টেমটো এটা আনজাষ্ট আছিল আৰু পেনশ্যন চিষ্টেমটো আনফেয়াৰ আছে আৰু লগতে অপিয়াম কাল্টিভেশ্যনো ইন্ট্ৰডিউচ কৰাইছিল তেওঁ এয়াও কৈছিল যে যি কামাখ্যা মন্দিৰত পূজাক ডিসকণ্টিনিউশ্যন কৰিছিল সেইটো এটা বহুত বেয়া ধৰণৰ এটা কেলামিটিৰ সৃষ্টি কৰিছিল ব্ৰিটিছৰ পলিচিয়ে আৰু তেওঁ কৈছিল যে হিল ট্ৰাইবছ যেনেকে নগা সেইসকলৰ ওপৰত কৰা ব্ৰিটিছৰ অবজেকশ্যনেবল ট্ৰিটমেণ্টে উভয় পক্ষতে লাইফ আৰু মনিৰ লছ কৰাইছিল তেওঁ কৈছিল যে আহোমসকলৰ যিখিনি মৈদাম আছিল তাৰ পৰা ৱেল্থখিনি লুটি লৈ যোৱাৰো তেওঁৰ পৰিণত হৈছে আৰু সেই দেখা পোৱা গৈছে আৰু সেইখিনিয়ে কিন্তু বহুতেই আঘাত দিছে আহোমসকলৰ এটা ৰয়েল ডাইনেষ্টি যি আছিল তাৰ ওপৰত তেওঁ এইটো কৈছিল যে মাৰোৱাৰী বা বেংগলীসকলক অসমত ইমানকৈ পষ্টিং অসমত ইমান অসমীয়াখিনি থকাৰ উপৰিও যিসকল নেকি আনএমপ্লয়ড আছিল সেইসকলক চাকৰি নিদি পেলাই মাৰোৱাৰীসকলক বা বেংগলীসকলক এই মৌজাদাৰৰ চাকৰি বা এনেকুৱা ধৰণৰ পোষ্টত এপইণ্টমেণ্ট দিয়াটো এটা ভাল হোৱা নাই কিয়নো সেইটো সময়ত অসমীয়া মানুহ বহুত আছিল যিসকল আনএমপ্লয়ড আছিল চ' নিজৰ মানুহকে নিদি পেলাই মাৰোৱাৰী বা বেংগলীসকলক দি দিয়াটো এটা তেওঁ পুৰেই সম্পূৰ্ণ বিৰোধিতা কৰিছিল চ' এই গোটেইখিনি কথা লিখি পেলাই তেওঁ সেনেকৈ এটা সলিউশ্যনো দিছিল যে আগৰ আমাৰ আহোম মানে কিংছৰ যিটো এডমিনিষ্ট্ৰেশ্যন আছিল সেইটোক ৰিইন্ট্ৰডিউচ কৰিবৰ কাৰণে তেতিয়া জাজ মানে সেইজন যিজন ন্যায়াধীশ আছিল মিলছ তেওঁ কিন্তু কি কৰিলে হি ডিছমিছ দ্য পিটিশ্যন এজ এ কিউৰিয়াছ ডকুমেণ্ট ফ্ৰম এ ডিছকণ্টেণ্টেড ছাবজেক্ট তেওঁ ডিছমিছ কৰি দিলে হি অলছ' ৰিমাৰ্ক Maniram was a clever but untrustworthy and intriguing person.
To gather support for reintroduction of the Ahom rule, Maniram arrived in Calcutta, the then capital of British India, in April 1857 and networked with several influential people. On behalf of the Ahom rule, Kondrapeshwar Singh, he petitioned the British administrator for restoration of the Ahom rule on 6 May 1857. So, যেতিয়া দেখিলে যে মিলছে কি কৰিলে যে তেওঁৰ দিয়া পিটিশনটোক ডাইৰেক্ট ৰিজেক্ট কৰি দিলে আৰু ক'লে মিলছে ইপিনে এইটোও ক'লে যে মনিৰাম দেৱান ক্লেভাৰ হয় কিন্তু তেওঁক বিশ্বাস কৰিব নোৱাৰি সো তেতিয়া তেওঁ আকৌ মনিৰাম দেৱানে কি কৰিলে কেলকাতালৈ আহি পেলাই যি সময় কেলকাতা কি আছিল সেইটো সময়ত ব্ৰিটিছ কেপিটেল আছিল তেওঁ আৰু বহুত ইনফ্লুৱেন্সিয়েল মানুহৰ লগত বহুত প্ৰভাৱশালী মানুহৰ লগত লগ লাগি পেলাই এটা নেটৱৰ্ক বনালে আহোম ৰজা আহোম ৰয়েল মানে সেইটো সময় কন্দৰ্পেশ্বৰ সিংহক তেওঁ কি কৰিছিল তেওঁৰ দ্বাৰা আহোম ৰুলটোক আকৌ আনিবৰ কাৰণে এখন পিটিশন দিয়ে 6 May 1857 কিন্তু যেতিয়া তেওঁ গম পালে when the Indian sepoys started an uprising against the British on 10 May Maniram saw it as an opportunity to restore the Ahom rule with the help from messenger disguised as a fakirs, he sent coded letters to Pioli Borua, who had been acting as the chief advisor of Kandapeshwar in his absence. So কি হল 10 May যেতিয়া দেখিলে মনিৰাম দেৱানে যে সেইটো সময়ত চিপই মিউটিনিটি ষ্টাৰ্ট হৈ গৈছিল সেয়াকে তেওঁ এটা অপৰচুনিটি হিচাপে লৈ পেলাই তেওঁ কি কৰিছিল কন্দৰ্পেশ্বৰ সিংহ তেওঁতো ৰাখিছিলে যে কন্দৰ্পেশ্বৰ সিংহক ৰজা হিচাপে লৈ আনিবলৈ সো সেইটো কাৰণে তেওঁ কি কৰিলে পিয়লি বৰুৱা কোন আছিল কন্দৰ্পেশ্বৰ সিংহৰ চিফ এডভাইজৰ আছিল তেখেতলে তেওঁ কোডেড লেটাৰ লিখিছিল তেওঁ in these letters কি কৰিছিল in these letters he asked Kondopeshwar Singh to launch a rebellion against the British with the help from the sepoys at Dibrugarh and Golaghat সেই লেটাৰখনত লিখিছিল যে কন্দৰ্পেশ্বৰ সিংহই এটা rebellion start কৰিব লাগে আৰু সেই rebellionত ডিব্ৰুগড় আৰু গোলাঘাটত এপইণ্ট হৈ থকা সেই চিপই সকলক লগত লৈ পেলাই Kondopeshwar and his loyal men hatched an anti-British plot and gathered arms. The plot was supported by several influential local leaders, including Urbidhar Borua, Maniram Borbora, Chitrasen Borbora. So, এনেকে বহুতখিনি আছিল যিসকলে তেওঁলোকৰ লগত দিছিল. The conspirators were joined by the Subedar Sikh Bhikun and Nur Muhammad after Kondorpeshwar promised to double the salary of the sepoys if they succeeded in defeating the British. তেতিয়া কন্দৰ্পেশ্বৰ সিংহই কি কৈছিল যে যদি তেওঁৰ সেই যিটো ৰেবেলিয়ন ষ্টাৰ্ট কৰিবলৈ গৈ আছে তেওঁৰ লগত দিয়ে তেনেহলে চিপই সকলৰ পইচা বা চেলেৰি ডাবল কৰি দিব তেতিয়া সুবেদাৰ শিখ ভিকুন আৰু নুৰ মহম্মদ তেওঁলোক লগত দিলে On 29 August 1857, the rebels met at Sheikh Vikun's residence at Nogora. They planned a march to Jorhat, where Kondopeshwar would be installed as the king on the day of the Durga Puja. Later, Sibsagar and Dibrugarh would be captured. However, the plot was uncovered before it could be executed. Kondopeshwar, Maniram, and other leaders were arrested. So, সেইটো সময়ত তেওঁলোকে প্লেন কৰিলে যে 29 আগষ্ট 1857 শিখ ভেকুনৰ ঘৰত যাৰ ঘৰ আছিল নগৰাত তাত লগ কৰি পেলাই যোৰহাটলৈ একটা মাৰ্চ লৈ যোৱাত আৰু কন্দৰ্পেশ্বৰ সিংহক দুৰ্গা পূজাতে কি কৰা হ'ব ৰজা হিচাপে আকৌ ৰজা মানে ৰাজপাটত বহুৱা হ'ব আৰু লাষ্টত তাৰ পাছত যোৰহাটত এনেকৈ অধিকাৰ কৰাৰ পাছত শিৱসাগৰ আৰু ডিব্ৰুগড়কো কেপচাৰ কৰা হ'ব কিন্তু সেই প্লেনটো সম্পূৰ্ণৰূপে কাৰ্যকৰী হোৱাৰ আগতেই কিবা এটা কাৰণত বা কোনোবাই কৰা কনস্পাইৰেচি কাৰণত হেতু ৰিভিল হৈ গল আৰু হেহে কন্দৰ্পেশ্বৰ মনিৰাম আৰু বাকিসকলক এৰেষ্ট কৰা হয় Maniram was arrested in Calcutta, detained in Alipur for a few weeks and then brought to Jorhat. Maniramok Calcuttar পৰা arrest কৰা হয় আৰু যোৰহাটলৈ লৈ আনা হয় কিছুদিন আলিপুৰত ৰাখে তাৰপিছত তেওঁ যোৰহাটলৈ লৈ আনে his letters to Kondopeshwar had been intercepted by the special commissioner Captain Charles Horloyd who judged the trial and based on the statement of Horonath Parbatia Borua the Daroga inspector of Sibsagar Maniram was identified as the kingpin of the plot so Horonath Parbatia Borua নামটো মনত ৰাখিব কোৱেশ্চন সুধেও কেতিয়াবা তেওঁ শিৱসাগৰৰ দাৰোগা আছিল তেওঁক দিয়া ষ্টেটমেন্টৰ আধাৰত মনিৰামক
দোষী পোৱা গ'ল মেইন কিংপিং হিচাপে মানে এই যে কৰা হৈছিল কনস্পাইৰেচি বা এই যে ৰেবেলিয়ন হেৰি কৰা হৈছিল হা ৰেবেলিয়ন টাৰ্মটো ইউজ কৰাটো শুদ্ধ হ'ব ৰেবেলিয়নটো ষ্টাৰ্ট কৰা হৈছিল তাৰ মুখ্য কিংপিং হিচাপে বা যাৰ কাৰণে এইখন ষ্টাৰ্ট হৈছে সেয়া মণিৰাম হিচাপে প্ৰমাণ হ'ল কোনে দিয়া ষ্টেটমেণ্টৰ আধাৰত হৰনাথ পৰ্বতীয়া বৰুৱাই দিয়া ষ্টেটমেণ্টৰ আধাৰত আৰু সেয়েহে হি এণ্ড পিয়লি বৰুৱা were publicly hanged on 26 February 1858 at the Jorhat Central Jail. So মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক পাব্লিকলি হেং কৰা হ'ল ফাঁচী কাঠত উঠোৱা হ'ল তেওঁলোকক 26 ফেব্ৰুৱাৰী 1858 চনত যোৰহাট চেণ্ট্ৰেল জেইলত চ' তেওঁলোক দুয়োকে মৃত্যুদণ্ড দিয়া হয় যোৰহাট চেণ্ট্ৰেল জেইলত চ' মণিৰাম দেৱান এণ্ড পিয়লি বৰুৱা Maniram's death was widely mourned in Assam, and several tea garden workers struck work to express their support for the rebellion. The execution led to the resentment among the public, resulting in an open rebellion that was suppressed forcefully. তেওঁক যেতিয়া মৃত্যুৰ কথা সকলোৱে গম পালে গোটেই অসমতে শোকাকুল এটা পৰিস্থিতি হয় আৰু বহুতো চাহ বাগানৰ খেতিয়কসকল বা চাহ বাগানত কাম কৰা সকলে কাম এৰি তেওঁলোকে সেই তাত দুখ প্ৰকাশ কৰে আৰু ৰেবেলিয়নটোক ছাপোৰ্ট কৰে কিন্তু লাষ্টত এই ৰেবেলিয়নটো বা এইটোক পাব্লিকৰ এই ৰিচেণ্টমেণ্টটোক পুৰা ফৰ্চফুলি ছাপ্ৰেছ কৰি পেলাই ব্ৰিটিছসকলে চ' মণিৰাম দেৱান তেখেতৰ মৃত্যুৰ পাছত তেখেত আমাৰ মাজত সদায় জীয়াই থাকিব বা তেখেতৰ দিয়া বলিদানৰ কথা অসমে কেতিয়াও পাহৰিব নোৱাৰে আৰু যদি আমি কওঁ অনাৰ এণ্ড ৰিকগনিশ্যন অফ মণিৰাম দেৱানৰ ওপৰত আফটাৰ হিজ ডেথ মণিৰামছ টি ষ্টেটছ ৱেৰ sold to George Williamson in an auction. Several folk songs like called Maniram Dewanor Geet have been composed in the memory of this great son of Assam. Maniram Dewanor Geet তেখেতৰ memory হিচাপে বহুত folk songs ৰচা হ'ল Maniram Dewan Trade Center has been set up at Guwahati for the promotion of the trade activities. The Maniram Dewan's Boys Hostel of Dibrugarh University has been named after him. So দেখিলে ন আপোনালোকে গুৱাহাটী মণিৰাম ট্ৰেড চেণ্টাৰ বা মণিৰাম দেৱান বয়জ হোষ্টেল ডিব্ৰুগড় ইউনিভাৰ্চিটি এই সকলোবিলাক তেওঁৰ নামতে নামাকৰণ কৰা হ'ল ইন 2012 the planning commission deputy chairman Montak Singh Ahluwalia announced that he planned to declare tea as national drink of India to coincide the 212th birth anniversary of Maniram Dewan. So Maniram Dewanor 212 নম্বৰ বাৰ্থ এনিভাৰ্চাৰীত সেই 2012 চনৰ প্লেনিং কমিশ্যন ডেপুটি চেয়াৰমেন যোন আছিল মন্টেক সিং আহুলুৱালিয়াই ডিক্লেয়াৰ কৰিলে যে নেশ্যনেল ড্ৰিংক অফ ইণ্ডিয়া বুলি কাক চাহক কাৰণ চাহতেই মণিৰাম দেৱানৰ বহুত বেছি কণ্ট্ৰিবিউশ্যন ইনফেক্ট মণিৰাম দেৱানে আছিল যাৰ কাৰণে চাহ আজি ইমানেই জনপ্ৰিয় বা আমাৰ অসমৰ নাম গোটেই পৃথিৱীতে জানে বা ভাৰতৰ চাহৰ কথা সকলোৱে জানে সেয়ে ভাৰতৰ নেশ্যনেল ড্ৰিংক বুলি চাহক তেওঁৰ নামৰ মানে তেওঁৰ মেমৰি হিচাপে ডিক্লেয়াৰ কৰিবলৈ সেই সময়ৰ মন্টেক সিং আহুলুৱালিয়া ডেপুটি চেয়াৰমেন প্লেনিং কমিশ্যনে ক'লে বা এনাউন্স কৰিলে 2012 চনত চ' এয়াই আছিল আমাৰ মণিৰাম দেৱানৰ ওপৰত অলপ জানিবলগীয়া কথা আৰু এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক হোৱাৰ লগতে আৰু মই নিজে বোধ কৰিছোঁ নিজে ফিল কৰিছোঁ তেখেতৰ ওপৰত আমাৰ কিছুমান নলেজ থকাটো বহুতেই জৰুৰী বহুতে দৰকাৰ আৰু বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামিনত আৰু বা ইণ্টাৰভিউতে হওক তেখেতৰ বিষয়ে সোধাও পৰিগণিত হয় আৰু মই নিজে দেখিছিলোঁ মোৰ এটা নিজৰ APSC ইণ্টাৰভিউত মণিৰাম দেৱানৰ ওপৰত প্ৰশ্ন সুধিছিল চ' আই হোপ এই ভিডিঅ'টোৱে সকলোকে তেখেতৰ বিষয়ে অলপ কথা জানিবলৈ সহায় কৰিব আৰু ইয়াতেই আজি আমাৰ ছেশ্যনটোৰ মই ইয়াতে সামৰণি মাৰিছোঁ আকৌ লগ পাম এটা নতুন ছেশ্যনত তেতিয়ালৈ টেক কেয়াৰ বাই বাই জয় অসম